ตัวก็ดาวิเซ่บิชาลขอร์โคดัลยาร์ปุระเริ่มหัวสับมาโกลเลยขับโกลเลยโกลเลยเอเยสอกขับโกลมึงเนี่ยก้าวเอฟนอร์มันเนี่ยบริเวณทุกเกณฑ์ก็บริเวณทุกมันเนี่ยยันเนี่ยเด็กหายใจคริสโนมุนเดสาวก So hello everyone, my Porak and welcome back to another vlog. Aru ATM mein aso bor beta hauli. Yare mur agot dekha baje enepa mane manhu ba presak na. Ki manhu. Aru ATM bajil 7 man bajil. Aru ei 7 bajar mane enoka ata bhir hoise ultimate bhir mane apnake manhu mo dekha aso mur backside apnake manhu mo dekha baje enoka ata bhir. Aru apnake dekha baje ticket or line ei bor mane price by to ticket able ticket or lines are yar pura ekdam ei last to leke ase e manus apna ticket or line ba brave sa price ilo price age na I ilo price hoy nege to bike bo apna dekha paise ari yate bahut dangor dangor mane tv o ase 55 inches or tv ebo bike sa e freeze ebo mane লাকি হয় তেওলোকে পাবো এইবোৰ বাইক গাড়ী ইয়াতে আনকি ডাঙৰ ডাঙৰ ইয়াতে মানে সবতকৈ ডাঙৰ মানে লটাৰী হয় প্ৰাইজ পুলবোৰ ইয়াতে বহুত ডাঙৰ ডাঙৰ হয় ইয়াতে ডাঙৰ ডাঙৰ লটাৰী হয় আপোনালোকে আহিলে গম পাব আৰু যোনেও আহিছে তেওঁলোকেতো গমেই পায় প্ৰাইজ হয় এইবোৰ বাইক মানে পায় যোনবোৰ মানে টিকেট ইয়াতে কাটি আছে মানুহবোৰে তো ইয়াতে বাইকবোৰ পায় তো ইয়াতে আৰু মানে গাড়ী চাড়ীও পায় ফ'ৰ হুইলাৰ টু হুইলাৰ চব মানে পায় অডি চডি পৰা দামী দামী গাড়ী চব এইবোৰ চব আৰু লাইন চাওক আপোনালোকে দেখা পাইছে মানুহৰ লাইন চাওক আল্টিমেট লাইন চাওক কি ক'ম আৰু মানে মই যোনটো লাষ্ট টাইম মই চাইছিলোঁ ৰাস তো তাতকৈ মানে তিনি গুণ বেছি ইয়াতে জনসংখ্যা আহিল ইয়াতে মানুহ আল্টিমেট মানে দেখা পাই একদম ভাগ লাগিছে আমাৰ খুড়ীহাতে আহিছে সব ফেমিলি হয় আমাৰ মানে সব মানে ফেমিলি আহিছোঁ আজি হাউলি ৰাস চাব বৰপেটা হাউলি ৰাস চাব নে কি কয় আপুনি কেইবাৰ আহিল হাউলি ৰাস এবাৰ হ'ল আপুনি চাইয়ে থাকে এবাৰ নেকি ফাৰ্ষ্ট টাইম আপুনি তো মোৰ এই ফাৰ্ষ্ট টাইম হয় হাউলি ৰাস চাই আছো মানে প্ৰথমবাৰ আপোনাৰ ভিতৰত আপোনাৰ ভিতৰত সোমাই গৈ আছো দেখাই আছো আপোনাক সব দেখাই আছো সব এক্সপ্ল'ৰ কৰিম আৰু মই বেষ্টৰ বেষ্ট পাৰবোৰ দেখাবৰ কাৰণে চেষ্টা কৰিম আপোনাক তো চাই থাকক ইয়াতে গান বহি আছে তো সেইকাৰণে মই অলপ যুযুকীয়া ক'ব লগা হৈছে মানুহৰ মাজে মাজে একদম আৰু এইটো দেখা পাইছে আপোনালোকে মানে যদি 1 ছেকেণ্ড থাকিব পাৰে এনেকুৱা ওলমি তেনেহ'লে মানে ডাঙৰ এটা প্ৰাইজ পুল দিয়ে প্ৰাইজ পুলটো মানে গম পাই এনেকুৱা কম পোৱা দিয়ে চাগে লাষ্ট ডেটটো দেখা পাইছে তাতে মানে 1 ছেকেণ্ড থাকিব লাগে 100 টকা দি তো মানে হাই স্কুলটো মানে এনেকুৱা সেইবিলাক কম্বল কিবা কিবি দিয়ে আৰু এনেকুৱা টাইপ অলপ দামী বস্তুৱে দিয়ে ডাঙৰ বস্তুৱে দিয়ে তো সেনেকুৱাই আৰু মানে এই দেখা পালে আপোনালোকে ল'ৰাজন তো 52 ছেকেণ্ড এনেকুৱা কিবা থাকিছিল তো আগলৈ আগবাঢ়ি গৈ আছোঁ এই মেলাখন আগত দেখা পাইছে কিমান ডাঙৰ মেলা চাওক লগত মেলাৰ মাজেৰে সোমাই গৈ আছোঁ এনেকুৱা মানে ভিৰ ইয়াতে বহুত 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 বেছি ভিৰ হয় আৰু টাইম আছে মানে পিছলৈ চাগে আৰু ভিৰ হ'ব এটা ফিক্স প্ৰাইচ 20 টকা এইবোৰ এইবোৰ দেখা পাইছে মণি জনি এইবিলাক কিবা আছে আৰু ইয়াতে ফিক্স প্ৰাইচ 20 টকা আৰু মেলা বুলি ক'লে এইবোৰ থাকিবই আপোনালোকে দেখা পাইছে কাপোৰ হওক যি হওক আৰু মেলাত থাকিব এইবোৰ বস্তু কাপোৰৰ পৰা
আদি করে মানে জি জুপা চ্যানেল খেলা বস্তু জি হোক আর আর এই আপনার দেখা পাইছে খেলাব দেখা পাইছে এই মেলা ঘুরে আসো দেখা পাইছে পুরো পাঁচশার পরা আদি করে ডর ডর খেলা আছে আর ইয়াতে সবচেয়ে ডর চকরি দেখা পাইছে আপনার আগত সব পাও কি ডর চকরি সব পুরা লাইটে দি মজা নজা কেন লাগছে আপনার বড়িয়া লাগছে বড়িয়া বড়িয়া ও আপনি ইয়ারে নাকি বরপেটার বরপেটার ভাল লাগিছে বহুত বহুত বেশি মানুহ ইয়াতে বহুত বেশি ভিড় হয় তাকে টাইম লয় আরো বেশি ভিড় হব আৰু আগত দেখা পাইছে ইমান ডাঙৰ চকৰি মোৰ বেক্সেনে চৰি চৰি ইয়াতে গমে পায় এইটো ব্লেক হল হয় ইয়াতে মানে গাড়ির এইটো খেলাবোৰ দেখায় আৰু ইয়াতে মেলা ছানা ছানার মজা লৈ আছো ইয়াতে এদিকে কলপাতৰ চামুচ কলপাতৰ চামুচ আকৌ দেখা হৈছে হাউলি ৰাস মহোৎসৱ উদযাপন কমিটি আগত গৈ আছো ৰাস চাবলৈ কিমান টাইম আপোনালোক মীনা বজাৰ মেলা দেখালোঁ এতিয়া দেখাম আপোনাক ৰাস আৰু এইফালে সোমাই গৈ আছো আমি এতিয়া এইবোৰ চাওক বিষ্ণুৰ অৱতাৰ মহেশ্বৰ অৱতাৰ এই আছা পুরো সাপর মুখেরে সোমাই যাব পারে না নয় নাজানো কিন্তু এটা বহুত ডাঙর এটা এডাল সাপ আছে ইয়াতে সাপ আগত তো তাতে যাওয়ার আগতে মই এইফালে দেখাই আছো আপনার একটা বস্তু তো ইয়াতে মহাভারতের দৃশ্য দেখা হয়েছে চারিওফালে একদম লাস্টলৈকে আছে বহুত ডাঙর এরিয়া হয় একদম সব মহাপাশ্চাত্য বনায় রাখা হয়েছে তো আগত দেখা হয়েছে এই বিশাল সর্পডাল ইয়ারপর আরম্ভ সব ইয়ারপর আরম্ভ এইয়া সব
মাহলৈ সাবলৈ গলে এয়া চাওক সাপৰ মুখখন পুৰা ৰেড কালৰ বডি বনাইছে লাইট চাইট লগাই পুৰা মজা কৰে এয়া চাওক এইটো হল এয়া সাপৰ এটো জিভাখন এনেকা উলাই গৈছে এইটো কনসেপ্ট বনাইছে ইয়াতে চাওক স্বচ্ছ গাঁৱৰ আৰ্হিমূলক প্ৰদৰ্শন ইয়াৰ ভিতৰত সোমাই গৈ আছোঁ তো ইয়াতে দেখা হৈছে আপোনালোকে প্লাষ্টিক বেংক ইয়াতে প্লাষ্টিক মানে গাঁও এখনত বা য'তে নহওক আপোনালোকে প্লাষ্টিকবোৰ এনেকৈ মানে ডাষ্টবিনত থ'ব লাগে সেইটো ইয়াতে বুজাইছে চাওক বঢ়িয়াকৈ একদম চাফ চিকুণকৈ ৰাখিব লাগে জেগাবোৰ আৰু ইয়াতে দমকল বনাই ৰাখিছে আৰু ইয়াতে দেখা হৈছে বিদ্যালয়খন গাঁও এখনৰ মানে পৰিৱেশটো কেনেকুৱা পৰিৱেশ চব মানে ইয়াতে দেখাইছে ইয়াতে দেখাব চেষ্টা কৰিছে ইয়াতে চাওক শৌচালয় থাকিব লাগে য'তে নহওক ঘৰত এটা শৌচালয় থাকিব লাগে আমাৰ আৰু এইবোৰ চাওক লাইনৰ তাঁৰ লাইনৰ পোষ্ট এইবোৰ মানে বঢ়িয়াকৈ মূৰ্তি বনাই থৈ দিছে শ্ৰীমন্ত শংকৰদেৱ হৰিদেৱ এইবোৰ চাওক দামোদৰ দেৱ এয়া মাধৱদেৱ ইয়াতে প্ৰতিমূৰ্তি ধুনীয়াকৈ একদম হোৱাইট কালাৰৰ প্ৰতিমূৰ্তি বনাই ৰাখিছে একদম ভাল লাগিছে দেখা পায় তো ঘূৰি ঘূৰি আহি ইফালে চাওক কৃষ্ণ মন্দিৰ চাওক আগত কি ধুনীয়াকৈ সজাইছে বহুত ধুনীয়াকৈ সজাইছে চাওক এইটো কৃষ্ণ মন্দিৰ হয় বহুত ডাঙৰ হয় ইয়াৰে আৰু ইয়াতে ভাল বস্তুৰে দেখা পাইছোঁ মই দেখাই আছোঁ 95th হাউলি ৰাস মহোৎসৱ হোৱাইট কালাৰৰ এটা বঢ়িয়াকৈ মাৰিছে তো আগলৈ এনেকৈ গৈ থাকোঁতে ইয়াতে দেখা পালোঁ যে ৰাধাকৃষ্ণৰ বহুত ডাঙৰকৈ ষ্টেচু বনাইছে আৰু এটা এৰিয়াত পুৰা একদম পাহাৰৰ দৰে বনাইছে তাৰ ভিতৰলৈকে সোমাই গৈ আছোঁ এতিয়া চাই আছোঁ আপোনালোক দেখাই আছোঁ বলক ভিতৰলৈ সোমাই গৈ আছোঁ এটা মানে আগত একদম ফ্ৰণ্টৰ এটা পুখুৰী এটা আছে পুখুৰীৰ দৰে এটা হৈ আছে এৰিয়াটো চাওক না বহুত ধুনীয়া লাগিছে এৰিয়াটো চাওক বহুত ধুনীয়া এটা কনচেপ্ট বহুত ধুনীয়া এটা কনচেপ্ট আগলৈ মানে ইয়াৰ ভিতৰতো যাব নোৱাৰে কিন্তু ইয়াৰ পৰা দেখাই আছোঁ আপোনালোকক পুৰা গোটেই দৃশ্য চাওক হেল্ল' তেখেতে আহি আছে।